রজা রানী সহযোগ করেছে নতুন স্যাভলন হেক্সা অ্যাডভান্স সোপ হেক্সা প্রো পাওয়ারৰ সৈতে মেসো সহি সহি লগায়া হে ইয়ামাহারে জি আর 125 FI হাইব্রিড গুড নাইট গোল্ড ফ্ল্যাশ উইথ ভিজিবল ফ্ল্যাশ ওয়াইপার্স আর প্রেস্টিজ সুইচ প্রেসার কুকার কন্ট্রোল স্পিলেজ তো ইয়া পড়া যা প্লিজ তই যা তই নাহিবি তই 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 নাহিবি কুজটো মুৰ ওপৰত কাৰ লগত কথা পাতি আছ কলে কলে মইছ নাই দেটি মই পতা নাই মই নাও চন্দ্ৰৰ কথা ভাবি আছিলি কি তোৰ লগত ইমানখিনি অন্যায় কৰাৰ পাছতো তাৰ কথা ভাবি নিজকে কিয় কষ্ট দিছ দেটি তই কামলৈ যাবলৈ ওলালি মই ভাতকেইটা বাহি দিছো খাই যাবিয়া হিতা ৰবাচোন তুমি আমাৰ জাহ্নবীৰ লগত এফালৰ পৰা আহিবগৈ লাগে এই মানে কলৈ এনেকৈ ক'বলগীয়া কথা নহয় মই মানি ল'বলগীয়া কথাও নহয় মানে জাহ্নবীৰ বোলে ল'ৰা এটা ভাল লাগিছে যদি বিয়া দিওঁ বুলি ভাবোঁ তালৈকে বিয়া হ'ব বোলে ভাল খবৰ এটা শুনালে তাইক ইমান বছৰে বিয়াৰ বাবে মই জোৰ কৰি পৰা নাছিলোঁ এতিয়া নিজেই কৈছে যেতিয়া মানি লৈছোঁ ল'ৰাটোৰ বোলে কোনো নাই মাক আছিল ঢুকাল তাক বোলে ইয়াতে থাকিবলৈ তাই মান্তি কৰাব পাৰিব সেইকাৰণে ময়ো মানি লৈছোঁ কথাটো তাই ক'লেই নহ'ব আজি তাইৰ লগতে গৈ তুমি ল'ৰাটো চাই আহাগৈ তুমি ল'ৰাটোৰ ব্যৱহাৰ চাবা ব্যৱহাৰ ভাল হ'লেই চৰিত্ৰও ভাল হ'ব মই কিন্তু আৰু এইবিলাক জামালাত নুসোমাওঁ দেই কি কওঁ কিমান সোমাম ভাই জামালাত নুসোমাওঁ আৰু হেৰিয়াত কোব মই খাইছোঁ তই খোৱা নাই কাৰ কাৰণে খাইছিলোঁ বাবুৰ কাৰণে তাক শিক্ষা এটা দিহে যাম মই তই যি কৰ মই এতিয়া যাওঁ বুজিছ ৰহ ভয়া তোৰ চাল্লা এই চন্দ্ৰ তই মই যাওঁ নেকি এটা কাম কৰ তেনেহ'লে মোবাইলটো লৈ যা বাইদেউ ফোন কৰিলে অন্ততঃ গম পাবি ক'ত আছে ৰৈ যাচোন মই দেখুৱাই দিছোঁ নহয় তোক ৰিচিভ কৰিবলৈ কেনেকৈ চা এনেকৈ চা এইটো এনেকৈ ওপৰলৈ দি দিবি লৈ যা বাইদেউ কেঁচৰ কথা যি কয় সেইটো কাগজত লিখি দিবলৈ কবি মই বুজি পাম এইটো এইটো সেউজীয়াটো ওপৰলৈ দি দিবি যা ঐ শুনচোন চন্দ্ৰ বেলেগ নাম্বাৰ তাৰপৰা ফোন আহিব পাৰে ৰিচিভ নকৰিবি চা বুলি লিখা থাকিব এই মেজিটোৱে জেগাখিনি বন্দী কৰিহে ৰাখিছে এইটো আঁতৰাহে পেলাব লাগিব নেকি বিক্ৰী কৰি পেলাই এই তামোল কেইজোপাও কাম নাই বাৰু বিশেষ কি কোৱা যে তই আমাক হাঁহ তই আমাক হাঁহ চিনি পোৱা নাই কি বুলি ভাবিছো হা পলাবলৈ আহিছে চ মাৰ যে মোৰ ওপৰত অলপো বিশ্বাস নাই সেইকাৰণে তোমাক দৰা চাবলৈ পঠাইছে ময়ো বেয়া পোৱা নাই বাৰু ঠিকেই আছে তাৰো মনটো ভাল লাগিব তেওঁৰ নামটো কি আছিলে চন্দন হতু চন্দন Thank you.
কি হল? নাই জানাবি বা মোৰ পেটটো বহুত বিষাইছে। মই ঘৰলৈ যাওঁ দিয়া। এইখিনিতে ফাৰ্মাচী আছে। নালাগে নালাগে, তোমালোকে কথা পতাচোন, মই পাৰিম দিয়া অকলে যাব। শ্যৰ পাৰিবাতো? পাৰিম পাৰিম। মোৰ বহুত ভাল বান্ধৱী তোমাৰ লগত চিনাকি হবলৈ আহিছিলে, পেটৰ বিষ হল সেইকাৰণে গুচি গল। হা, মোৰ কিয় এনেকুৱা লাগিছে কোনোবা নিজৰ মানুহ যেন মোৰ ওচৰতে আছে? কি ভাবি আছা? ঠাণ্ডা দিন আহিছে যে, তোমাৰ কাৰণে জেকেট এটা কিনো বুলি আহিছো। তোমাৰ মনটো বেয়া হৈছে যে? তোমাৰ মায়েও ঠাণ্ডা দিনত তোমাৰ জেকেটৰ কথা চিন্তা কৰে। হ'ব, এতিয়া মই কৰিম। বেয়া পাইছা? আচ্ছা, ত্ৰিদীপ, অঁ ভাল, তোৰ ঘৰ ইয়াতে নেকি? অঁ, তই নগাঁৱত কি কৰি আছ? ক'লৈ আহিছিলি? ভণ্টি ইয়াৰে হোষ্টেলত থাকি পঢ়ি আছে, কিন্তু কালি ৰাতি কালি ৰাতি কি হ'ল? কালি ৰাতি দুটা ল'ৰাই তাইক নাৰ্ছিং হোমত মৰু মৰু হৈ পৰি আছে এতিয়া তাই। এইবোৰ চব মোৰ পাপৰ ফল। মই আগতে বহুত ছোৱালীৰ জীৱন ধ্বংস কৰি পেলালোঁ, ভগৱানে মোক তাৰে শাস্তি দিছে। ভণ্টিৰ যদি কিবা এটা হয় নহয়, একোৱে নাথাকিব মোৰ। হ'বচোন, ধৈৰ্য ধৰ। এৰা, এতিয়াতো ধৈৰ্যই ধৰিব লাগিব। কিন্তু কি জান বিকাশ, আমি কৰা পাপৰ শাস্তিবোৰ ভগৱানে বেলেগ জনমত নিদিয়ে, এইটো জনমতে দিয়ে আৰু দিবই। তই ৰহ, মই যাওঁ। দাদা ইয়াত কি কৰি আছে? ইয়াততো চাইকিয়াট্ৰিষ্ট অলক ৰঞ্জন বহে, তেওঁৰ ওচৰত দাদা আহিবলগীয়া এনেকুৱা কি হ'ল? ল'ৰাটো কেনেকুৱা দেখিলা? ভাল। কিমান ভাল? বহুত ভাল। আমাৰ এইখতে মিলিবনে? মিলিব। ব্যৱহাৰ পাতি? বৰ ভাল। তেনেহ'লে বিয়াখন আগবঢ়াব পাৰোঁ নহয়? পাৰে। থেংক ইউ, থেংক ইউ সীতা। মোৰ বুকুখন এতিয়াহে হাত পৰিছে। বিয়া কেনেকৈ পাতো চাবা, সেইটো বাপেকক দেখুৱামে মই। মোৰ ছোৱালীৰ বিয়া। কালিলৈ ওলাবাচোন বজাৰলৈ, গহনা পাতি কিনিবলৈ আৰম্ভ কৰিবই লাগে নহয়। ডেটটোতো পায়েই যাম, বুজিলা?
একো জস হোৱা নাই উকিল বাইদেউ কিছু কথা কি ক'লে কি এইটো উকিল বাইদেউজনী মইহে লগ পাব লাগিব আজিৰ দিনতো ইমান ভাল ভাল নাথাকেনে এইখন গাঁৱতো ভাল মানুহ আছেও কিন্তু ভাল মানুহখিনিকো ভয়াটো মনটোৱে বেয়া মানুহৰ সাৰি ৰাখিছে মানুহে বেয়া হ'বলৈ বেয়া কাম কৰিব নালাগে নহয় বেয়া এগেইনষ্টত মাতিব নোৱাৰাটো বেয়া মানুহৰ লক্ষণ বাৰু বাদে কি দিলে চাওঁ টি চাৰ্ট চাৰ্ট ধুনীয়া তোকহে দিছে বাইদেউ তোক দিছে তই পিন্ধনা হে পাগলটো হ'ব দে পিন্ধিম তই বৰ মই চাহ বনাই আনো হেৰি নহয় কথা এটা সোধো বাইদেউজনী গাভৰু নেকি ধুনীয়া তয়ো ধুনীয়া বাইদেউ ধুনীয়া কেনেবাকে বাইদেউটো প্ৰেমত পৰা নাইতো বাইদেউ প্ৰেমত পৰিছে নেকি কাপোৰ বজাৰ কৰি দিছে চোৱা আলমাৰিটোত যাতে ভুলতো হাত নিদিয়া বহুত ইম্পৰ্টেণ্ট ডকুমেণ্ট আছে মোৰ যদি এখন ইফাল ইফাল হয় নহয় চাবা কিন্তু চাহ কৰা নাই এই বাবু গ'লে গ'ল টিউচনলৈ গৈছে আহোঁতে টিউচন মাষ্টৰে থৈ যাবহি বোলে কোনে একো গম পাব নালাগে মোৰ কি হৈ আছে ডক্টৰেই কৈছে খুব সোনকালে ভাল হ'ব টাইমতে মেডিচিনবোৰ খাব লাগিব মোৰ ভিতৰখনত কি চলি আছে কোনেও গম পাব নালাগিব নদাই ভদাই নহয় মই মৌজাদাৰ প্ৰকাশ ৰঞ্জন বৰকটকী ইমান টোপনি টোপনি কিয় লাগিছে অকণমান শুই লওঁ বেলেগ এদিন লগ পাব চন্দনক তাই চন্দনক লগ পোৱাই নাছিল যদি মোক মিছা কথা কিয় ক'লে মিছা কথা মানে ল'ৰাটো কেনেকুৱা দেখিলা ভাল কিমান ভাল বহুত ভাল আমাৰ এইখতে মিলিবনে মিলিব ব্যৱহাৰ পাতি বৰ ভাল তাই তুমি বেয়া পাবা বুলি চাগে কথাটো মিলাই থলে নহ'ব নহয় এইটো জীৱনৰ কথা তুমি অভাৰ ৰিয়েক্ট কিয় কৰিছা কৰিছোঁ অভাৰ ৰিয়েক্ট কাৰণ মোৰ ছোৱালীজনীৰ জীৱনৰ কথা আছে তাই যদি তাক লগেই নাপালে নেপালোঁ বুলি ক'ব নোৱাৰিলেনে সেইখিনি সৎসাহ নাই নেকি তাইৰ মা কথাবোৰ কিয় বেলেগলৈ লৈ গৈ আছা বাধ্য হৈছো মই সীতাক ভাল নাপালো মা প্লিজ এতিয়া এইটো কথাক লৈ কিন্তু তৰ্ক নকৰিবা দেই সিহঁতৰ লগত হ'ব তই যা ভিতৰলৈ অ মানে ইয়াতে আছ ঐ শিঙি মাছ আনিছো নৰসিংহ দি বনাবি কি হ'ল তোৰ গাটো বেয়া নেকি নাই লগা অ দেউতি দিনটো শোৱাৰ বাবে অকণমান গাটো বেয়া লাগিছে দিনত নুশুবি তেজ পনীয়া হয় ঐ জানুৱী ল'ৰাটো দেখিলি নে কেনেকুৱা অ ভাল মিছা কথা তুমি ইমান মিছা মাতিব পাৰিবা বুলি মই সপোনতো ভবা নাছিলো বেয়া পালো মই তোমাক
বাইদ কি কথা কৈছে ভালকে কোকসুন মানে এ কি মিছা কথা কৈছে তাই আসলতে লড়াটুক এনে ভাল বলি কলে তাই লড়াটুক দেখাই নাই তাই উসরলে নগলি গাটো বেয়া বলি ঘরলে ঘুরি আহিলে কিয় করিলা কিতা তেনে কোয়া মই তোমাক নিজৰ সোৱালী বুলি ভাবিছিলো মইতো যাব পাৰিলো হেতেন কিন্তু মই ভাবিলো আমি আগৰ দিনৰ মানুহ এতিয়া তুমি কথাবোৰ ভালদৰে বুজি পাবা কিন্তু তুমি মোক মনৰ পৰা ওলাই গলা সীতা দ্বিতীয়বাৰ মই তোমাক কেতিয়াও ছোৱালী বুলি ভাবিব নোৱাৰো কিয় কৰিলি তই মইনা এনেকুৱা মানুহগৰাকীয়ে মনত দুখ পাইছে নহয় দুখ ময়ো পাইছো দেউতি মইনা শুনক আপুনি এবাৰ নিজেই নিজেই এবাৰ মেডিকেললৈ গৈ তাক ভালকৈ চাই আহক সি বাচি যাব নালাগে সি যদি কেনেবাকৈ বাচি যায় নহয় আপুনি মই নাবাচিম কথাটো মনত ৰাখিব ঠিক আছে ৰাখো তেতিয়াহ'লে এতিয়া ৰচোন ব কলৈ গৈছিলি নাই নিজাকৈ কিবা এটা ব্যৱসায় কৰিব পাৰে নেকি টাউনত চাই আহিলোঁ নিজাকে মানে নিজাকৈ মানে নিজাকৈ একেবাৰে স্বাধীন তই নিজাকৈ আকৌ কিবা কিয় কৰিব লাগে কচোন তই দেখোন মোৰ এই বিজনেছৰ কামবিলাকে চাব পাৰ চা দাদা তোৰ পৰিয়াল আছে তই বাবুৰ কথা ভাবিব লাগিব নহয় হয়তো অলপ দিনৰ পিছত ময়ো বিয়া কৰাম চাগে ময়ো পৰিয়ালৰ কথা ভাবিব লাগিব সেইকাৰণে তোৰ ব্যৱসায় তই নিজে চম্ভাল আৰু মই যিখিনি পাৰিম নিজে চম্ভালিম অৱশ্যে তই বেয়া ভবা নাই ব্যৱসায় বাণিজ্য যিমানেই বাঢ়ে সিমানেই ভাল কিন্তু এটা কথা এইখন ঘৰত দ্বিতীয় দিন তোৰ পৰিয়াল আৰু মোৰ পৰিয়াল বুলি কথা নুলিয়াবি বেলেগৰ ঘৰৰ ককাই ভাই বেলেগ হওক কিন্তু আমি সদায় একলগ হৈ থাকিম তোৰ নতুন কামটোৰ বাবে কিমান টকা লাগিব লাগিলে কম এতিয়া নালাগে হ'ব দে মোৰ কিবা অকণমান টোপনি টোপনি লাগি আছে শুই দিলে আৰাম পাম নেকি আচ্ছা হেৰি নহয় তই চাইক্ৰেটিছৰ ওচৰলৈ কিয় গৈছিলি কণ্ট্ৰল স্পিলেজ